নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই ধীতিস্মিতা মেম প্ৰত্যকে স্বাগতম জনাইছোঁ জে এন বি গাইড ইউটিউব চেনেললৈ আজি আমি আলোচনা কৰিম তোমালোকৰ অসমীয়া ভাষাগ্ঞানৰ পৰা কেইটামান অনুচ্ছেদ আৰু অসমীয়া ভাষাক্ঞানৰ পৰা তোমালোকৰ মুঠ নম্বৰ আহে পঁচিছ নম্বৰ তাৰ ভিতৰত তোমালোকৰ অনুচ্ছেদ থাকিব আৰু সেই অনুচ্ছেদবিলাক বহুতেই ইম্পৰ্টেণ্ট কাৰণ প্ৰতিটো অনুচ্ছেদৰ পৰাই পাঁচ নম্বৰকে

ক্লাছৰ টাইম হ'ব তোমাৰ ৰাতিপুৱা পাঁচটা ত্ৰিশ বজাত আৰু লগতে আমাৰ প্ৰতিটো ক্লাছৰে ৰেকৰ্ডিং থাকিব মক টেষ্ট পতা হ'ব পাঁচটাকে এশ নম্বৰীয়া মক টেষ্ট লগতে তোমাৰ আগতে আহি যোৱা কমন কুৱেশ্যনছ বিলাক সমাধান কৰা হ'ব আগৰ যিবিলাক প্ৰশ্ন কাকত আছে সেইবিলাক চলিউচন কৰা হ'ব মানে সমাধান কৰা হ'ব মুঠ পঁচিছটা ক্লাছ থাকিব মাহত আৰু মুঠ দহটাকৈ ক্লাছ টেষ্ট হ'ব ত গতিকে এইখিনি আছিলে গোটেই ডিটেইলছ খিনি ত যিসকল ইচ্ছুক ছাত্ৰ ছাত্ৰী আছা তোমালোকে তলত দিয়া যোগাযোগ কৰিব পাৰা আজিৰ আমাৰ প্ৰথম অনুচ্ছেদটো হৈছে স্বাস্থ্যৰ কথা কেনেকে আমি ভাল স্বাস্থ্য এটা পাব পাৰো তাৰ সেই স্বাস্থ্যৰ কথাই এই অনুচ্ছেদটোত দিয়া আছে প্ৰথমতে চোৱা স্বাস্থ্য হৈছে মানুহৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ ধন মানুহে সকলো সম্পদ লাভ কৰিব পাৰে কিন্তু যদি স্বাস্থ্য ভালে নাথাকে তেন্তে সেই সকলো সম্পদৰ মূল্য নাই চোৱা আমাৰ মানুহৰ কি হয় স্বাস্থ্যই হৈছে আমাৰ পৰম ধন হয়নে স্বাস্থ্যই হৈছে আমাৰ মানুহৰ মানে উম মুখ্য সম্পদ সম্পদটোৱে হৈছে আমাৰ স্বাস্থ্য় আমাৰ যদি স্বাস্থ্য ভালে নাথাকে আমি একো কৰিব নোৱাৰো হয়নে মোৰ যদি স্বাস্থ্য় ভালে নাথাকে মই তোমালোকক এনেকে পঢ়াই থাকিব নোৱাৰো নাইবা মই কাম কৰিব নোৱাৰো হয়নে নাই ত গতিকে স্বাস্থ্যটো ভালে ৰখাটো আমাৰ বহুতে গুৰুত্বপূৰ্ণ আৰু সেইকাৰণে কৈছে আমাৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ ধন ধন বুলি কৈছে স্বাস্থ্য়ক এজন সু সুস্থ সবল মানুহে কাম কৰি উপাৰ্জন কৰিব পাৰে নিজৰ পৰিয়ালক সুখী কৰিব পাৰে আৰু সমাজৰ উন্নতিত অৱদান ৰাখিব পাৰে কি কৈছে যে যিসকল সুস্থ সবল মানুহ অৰ্থাৎ ভাল স্বাস্থ্যৰ মানুহ ত তেওঁলোকে কি কৰিব পাৰে বিভিন্ন ধৰণৰ কাম কৰিব পাৰে নিজৰ পৰিয়ালক পোহপাল দিব পাৰে উপাৰ্জন কৰি পেলাই হয়নে পৰিয়ালক সুখী কৰিব পাৰে ত' এইবিলাক কৰিব পাৰে কোনে যাৰ ভা যোনে ভাল স্বাস্থ্যৰ গৰাকী যদি স্বাস্থ্য ভালে নাথাকে তেনেহলে আমি কোনো কাম কৰিব নোৱাৰো পৰি থাকিব লাগিব স্বাস্থ্য হয়নে নাই আৰু আমি কতোব আমি একো কৰিব নোৱাৰিম গতিকে ভাল স্বাস্থ্য গৰাকী হোৱাটো বহুত ইম্পৰ্টেণ্ট সেইকাৰণে কোৱাই কোৱা হৈছে যে স্বাস্থ্যই হৈছে সম্পদ সুস্বাস্থ্য ভাৱে জীৱন যাপন কৰিবলৈ আমি আমাৰ শৰীৰৰ যত্ন লোৱাটো খুবেই প্ৰয়োজনীয় এতিয়া চোৱা আমি ভালদৰে আমি ভালদৰে বেমাৰ আজাৰ নোহোৱাকে আমি জীয়াই থাকিবলৈ হলে আমি শৰীৰৰ যত্ন লব লাগিব এনেকুৱা নহয় তোমালোকে বাহিৰত যাবা দিনটো ৰাতিপুৱা উঠি চিঙৰা খাবা ফাষ্টফুড খাবা কিবা খাবা হয়নে নাই এনেকুৱা হলে তোমালোকক কোনোবাই আহি পেলাই ভাল স্বাস্থ্য এটা দি থৈ নাযায় আমি আমাৰ স্বাস্থ্যটো ভালে ৰখাটো আমাৰ নিজৰ হাততে আছে তোমালোকে যদি ৰাতিপুৱা উঠি এক্সাৰচাইজ কৰা তোমালোকে যদি ভাল খাদ্য খোৱা হয় নে নাই ভালকে তিনি লিটাৰ চাৰি লিটাৰ কেতিয়াবা যদি পানী খোৱা তেনেহলে তোমালোকৰ কোনো ধৰণৰ বেমাৰ আজাৰ নঘটে নহয় ত গতিকে যদি তোমালোকে কি কৰা এইটো নকৰিবলে ফাষ্টফুড খোৱা পানী নোখোৱা হয়নে নাই এক্সাৰচাইজ নকৰা ব্যায়াম নকৰা ত' এইবিলাক যদি কৰি থাকা তেনেহলে তোমালোকৰ বিভিন্ন বেমাৰ আজাৰৰ সৃষ্টি হব পাৰে প্ৰতিদিনে সতেজ আৰু পুষ্টিকৰ আহাৰ খোৱাৰ অভ্যাস গঢ়ি তোলা উচিত আমি কি কৰিব লাগে আমি প্ৰত্য়েক দিনাই আমি যাতে নিয়মিত ভাৱে আমি পুষ্টিকৰ আহাৰ খাওঁ হয়নে নাই ভাল খাদ্য খাওঁ ত সেইটো আমি এটা অভ্যাস হিচাপে গঢ়ি তুলিব লাগে গাখীৰ শাক পাচলি ফল মূল দালি মাছ মাংস আদি এইবিলাক কি হয় আমাৰ একেবাৰে প্ৰয়োজনীয় খাদ্য চোৱা তোমালোকে গাখীৰ খোৱা গাখীৰত কেলচিয়াম পোৱা প্ৰটিন পোৱা হয় নে নাই শাক পাচলি সেউজীয়া এইবিলাকত তোমালোকে কি পোৱা বিভিন্ন ধৰণৰ ভিটামিন পোৱা ফল মূল ভিটামিন পোৱা তাৰপাছত দালি মাছ মাংস এইবিলাকত ধেৰ প্ৰটিন পোৱা ত এইবিলাক কি হয় এইবিলাক হৈছে আমাৰ শৰীৰৰ আমাৰ কি হয় খাদ্যৰ উপাদান খাদ্যৰ উপাদান কি কি এইবিলাক কাৰ্বহাইড্ৰেট প্ৰটিন ভিটামিন এইবিলাক হৈছে আমাৰ খাদ্যত থকা উপাদান আৰু এই উপাদানটো আমি ঠিকমতে গ্ৰহণ কৰিব লাগিব হয় নে নে নাই ভাল খাদ্যতহে তোমালোকে এই খাদ্যৰ উপাদানসমূহ পাবা গতিকে আমি যদি এনেকুৱা ভাল খাদ্যসমূহ খাওঁ তেনেহলে ইয়াৰ পৰা আমি ভিটামিন প্ৰটিন খনিজ লবন এইবিলাক আমি পাব পাৰো এইবোৰে শৰীৰক শক্তি দিয়ে আৰু শৰীৰৰ ৰোগৰ পৰা ৰক্ষা কৰে আৰু এনেকুৱা ভাল খাদ্যবিলাক খালে আমি আমাৰ শৰীৰে শক্তি পায় বিভিন্ন ধৰণৰ কাম কৰিবলৈ শক্তি পায় আৰু লগতে চাবা যিয়ে ভাল খাদ্য খায় তাৰ কোনো ধৰণৰ বেমাৰ আজাৰ নহয় আৰু যিয়ে দিনটো কিবা কিবি বাহিৰত আহ ফাষ্ট ফুড জাংক ফুড এইবিলাক খাই থাকে চাবা তাৰ এনিটাইম বেমাৰ হৈয়ে থাকে কিবা নহয় কিবা হৈয়ে থাকে তাৰোপৰি শৰীৰক কাম বা ব্যায়ামো সু স্বাস্থ্যৰ বাবে দৰকাৰী আমি নিয়মিতভাৱে সু মানে ভাল খাদ্য খোৱাৰ উপৰিও আমি নিয়মিতভাৱে কি কৰিব লাগিব আমি ব্যায়াম কৰিব লাগিব এক্সাৰচাইজ কৰিব লাগিব নিয়ম নিয়াকে পুৱা ৰাতিপুৱা উঠি দৌৰা কৰিবা যোগাসন কৰিবা হয়নে নাই সাঁতোৰা চুইমিং কৰিব পাৰা কোনোবাই যদি ভাল পোৱা খেলা ধূলা কৰিবা ত এইবিলাক তোমালোকে আজিকালিতো খেলা ধূলা লৰা ছোৱালীয়ে গমেই নাপায় দিনতো ঘৰৰ ভিতৰত সোমাই পেলাই মোবাইল পিটিকি থাকে হয়নে নাই সেইকাৰণে অ লৰা ছোৱালী বিলাক শকত হৈ গৈছে হয়নে মেদবহুলতা আহি গৈছে ত' সেইকাৰণে কি হয় মানুহ লৰা ছোৱালী বিলাক সদায় খেলিব লাগে খেলা ধূলা কৰিব লাগে তেতিয়া স্বাস্থ্যও ভালে থাকে ব্যায়াম নকৰিলে শৰীৰ ৰুগীয়া হয় ৰুগীয়া মানে বেমাৰ হয় বেমাৰত আক্ৰান্ত হয় যেতিয়া আমি ব্যায়াম নকৰিম তেতিয়া আমাৰ শৰীৰত বিভিন্ন বেমাৰে আক্ৰান্ত কৰে মানুহ অলহ আৰু অসুস্থ হৈ পৰে অৰ্থাৎ মানুহবোৰ এলেহুৱা হৈ যায় চাবাচোন দিনৰ শুই যিয়ে কি হয় উম বাহিৰৰ খোৱা মানে জাংক ফুড খাই ফাষ্ট ফুড খাই বা এক্সাৰচাইজ নকৰে তেনেকুৱা মানুহ বিলাকৰ অৱহেলাটো এলেহুৱা হৈ যায় এলেহুৱা হৈ যায় বহুত আৰু অসুস্থ হৈ পৰে বেমাৰ বেমাৰ আহে বহুত বেমাৰ আহে ত' গতিকে এইখিনি দিছে গতিকে মানুহে নিজৰ ব্য়ক্তিগত পৰিস্কাৰ পৰিচ্ছন্নতাৰ ওপৰতো বিশেষ মনোযোগ দিব লাগিব ইয়াৰ উপৰিও যদি চোৱা আমি কি কি চালো ইয়াতে ভাল খাদ্য খাব লাগিব নিয়মিত এক্সাৰচাইজ কৰিব লাগিব আৰু তাৰে লগতো কিন্তু আমি কি কৰিব লাগে যে পৰিস্কাৰ পৰিচ্ছন্নতাও বৰ্তাই ৰাখিব লাগিব অৰ্থাৎ আমি পৰিস্কাৰ হৈ থাকিব লাগিব হাত ভৰি ভালদৰে ধুব লাগিব দাঁত মাজিব লাগিব হয় নে নাই নিয়মীয়াকৈ স্নান কৰিব লাগিব গা ধুব লাগিব ত এইবিলাক হৈছে এটা দৈনন্দিন অভ্যাস যিয়ে আমাক চাফ চিকুণ কৰি ৰাখে আৰু যাৰ পৰা আমাৰ কোনো ধৰণৰ বীজাণু আমাৰ দেশত শৰীৰত নাহে লগতে নিজৰ চাৰিওফালৰ পৰিৱেশ পৰিষ্কাৰ পৰিচ্ছন্ন কৰিও ৰখাটো আমাৰ বাবে অত্যন্ত উপযোগী চাবাচোন আমাৰ যদি ঘৰৰ চৌপাশটো আমি চাৰিও কাষটো আমি ভালদৰে চাফ চিকুণকে মানে ৰাখি থওঁ তেনেহলে আমাৰ বেমাৰ আজাৰ নঘটে কিন্তু আমি যদি লেতেৰাক চৌপাশটো যদি লেতেৰাকে ৰাখো চাবা সেই ঘৰত এনি টাইম জ্বৰ চৰ্দি এনেকুৱা ধৰণৰ বেমাৰবোৰ হৈ থাকে কাৰণ বীজাণু বিলাক আহে বীজাণু বিলাকে মানুহক আক্ৰান্ত কৰে জীৱ জন্তুক আক্ৰান্ত কৰে স্বাস্থ্য ভালে থাকিলেহে জীৱন আনন্দময় হয় সেইকাৰণে সকলোৱে নিজৰ আহাৰ পৰিষ্কাৰ পৰিচ্ছন্ন ব্যায়াম আৰু বিশ্ৰামৰ ওপৰত সমানে গুৰুত্ব দিয়াটো উচিত কি কৈছে অৱশেষত কৈছে যে স্বাস্থ্য় যেতিয়া ভালে থাকিব তেতিয়াহে জীৱনত আনন্দ আহে অৰ্থাৎ জীৱনটো সুখী হয় আৰু সেইকাৰণে আমি আমাৰ স্বাস্থ্যৰ ওপৰত আমি আমাৰ খোৱা লোৱাৰ ওপৰত ব্যায়াম কৰিছো নে নাই এইবিলাক আমাৰ চৌপাশটো চাৰিওপিনে চাফ চিকুণ কৰি ৰাখিছো নে নাই এইবিলাকৰ ওপৰত আমি অতিকে গুৰুত্বপূৰ্ণ মানে উম মন দিব লাগিব আৰু তোমালোকক মই ইয়াতে এটা কথা কওঁ তোমালোকে প্ৰত্যেকে নৱদয়ৰ কাৰণে প্ৰিপেৰেচন কৰি আছা হয়নে নাই ত' নৱদয়ত যদি তোমালোকে যাব পাৰা তাত কিন্তু ৰাতিপুৱা উঠিয়ে এক্সাৰচাইজ কৰিবলৈ দিয়ে দেই তোমালোকক পি টি টিচাৰ আহে তাৰপাছত তোমাৰ কি কৰে প্ৰত্যেকে তোমাৰ একচাৰচাইজ কৰাই আৰু তাৰ পাছত ধুনীয়া ধুনীয়া খাদ্য খাবলৈ দিয়ে চব তোমালোকে তাতে খাব লাগিব বাহিৰৰ বস্তু একো খাব নোৱাৰা ত গতিকে নৱদয়ত ভালকে পঢ়াৰ উপৰিও স্বাস্থ্যৰ ওপৰতো বহুত ভালকে তোমালোকৰ এতিয়া আহা আমি ইয়াৰ পৰা কুৱেশ্যন কেইটা কৰিব পাৰো নে নাই চাওক প্ৰথম কুৱেশ্যনটো চোৱা মানুহৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ ধন কোনটো এইমাত্ৰ আমি পঢ়ি আহিছো হয়নে নাই আমাৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ ধন হৈছে আমাৰ স্বাস্থ্য় আমাৰ বিদ্যাও নহয় আমাৰ সম্পত্তিও নহয় আমাৰ বন্ধুত্বও নহয় কেৱল মাত্ৰ স্বাস্থ্য যেতিয়া স্বাস্থ্য ভালে থাকিব তোমালোকৰ বিদ্যাও ভালে থাকিব তোমালোকৰ ধন সম্পত্তিও আহিব লগতে বন্ধুতাও ভালে থাকিব গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হব স্বাস্থ্য দ্বিতীয় প্ৰশ্নটো চোৱা কোনো ধৰণৰ আহাৰ খোৱা কোন ধৰণৰ আহাৰ খোৱাৰ অভ্যাস গঢ়ি তোলা উচিত অৰ্থাৎ আমি কেনেধৰণৰ আহাৰ খোৱাটো মানে উপযোগী তেলযুক্ত সতেজ আৰু পুষ্টিকৰ আহাৰ চিপ্ মিঠা আহাৰ ত ইয়াতে উত্তৰ হ'ব অপশ্যন বি অৰ্থাৎ আমি সতেজ আৰু পুষ্টিকৰ আহাৰ খোৱাটো উপযোগী পুষ্টিকৰ আহাৰ কাক বোলে যিবিলাক আহাৰত তুমি প্ৰতিটো খাদ্যৰ উপাদানবিলাক গোটেই পোৱা অৰ্থাৎ প্ৰটিন ভিটামিন মিনাৰেল মিনাৰেল মানে অসমীয়াত খনিজ পদাৰ্থ ত' এইবিলাক যোনবিলাক চব একেলগে পোৱা সেইটোক কয় পুষ্টিকৰ আহাৰ তিনি নম্বৰ প্ৰশ্নটো চোৱা কোনটো স্বাস্থ্যৰ বাবে প্ৰয়োজনীয় নহয় আমাৰ স্বাস্থ্যৰ বাবে কোনটো প্ৰয়োজনীয় নহয় ব্যায়ামটো প্ৰয়োজনীয় নহয় নেকি বাৰু পৰিষ্কাৰ হৈ থকাটো অলসতা পুষ্টিকৰ আহাৰ ত এইটোৰ উত্তৰটো তোমালোকে কমেণ্ট ছেকশ্যনত দিবা কমেণ্ট ছেকশ্যনত প্ৰত্যেকে এই প্ৰশ্নটোৰ উত্তৰ দিবা নেক্সট চোৱা চাৰি নম্বৰ প্ৰশ্নটো চোৱা অলহ শব্দৰ বিপৰীত শব্দ কি অলস শব্দৰ বিপৰীত শব্দ কি ব্যস্তে অলস মানে কি এলেহুৱা যিবিলাক একেবাৰে এলেহুৱা মানুহ মানে বিচনাত শুই বহি থাকে উঠি নাযায় একো কাম নকৰে ত অলসৰ বিপৰীতটো যদি চাও আমি ইয়াতে এইটো হব সক্ৰিয় সক্ৰিয় মানে একেবাৰে এক্টিভ যিয়ে একেবাৰে চব কামবিলাক কৰে হয়নে নাই যি কয় তাকে শুনে চব কাম নিজৰ কামখিনি চব কৰি যায় যিয়ে অলস খিনি নামানে মানে অলহৰ পৰা দূৰত থাকে সেইবিলাক সক্ৰিয় ব্যক্তি ত গতিকে ইয়াৰ শুদ্ধ উত্তৰ হব অপশ্যন বি এনেকুৱা ধৰণৰ বিপৰীত শব্দ বহুত সোধে তোমালোকক সেয়ে সেইকাৰণে অনুচ্ছেদকেইটা ভালকে পঢ়িবা অনুচ্ছেদকেইটা পঢ়িলেই তোমালোকে গম পাবা যে আমাৰ অপশ্যনৰ কোনটো হব ইয়াৰ শুদ্ধ উত্তৰ এনেকুৱা বিপৰীত শব্দ আহিব পাৰে সমৰ্থ শব্দও আহিব পাৰে ইয়াতে চোৱা নেক্সট প্ৰশ্নটোতে সুধিছে তোমালোকক সমাৰ্থ শব্দ অৰ্থাৎ ব্য়ায়াম ব্য়ায়াম অৰ্থাৎ এক্সাৰচাইজ এক্সাৰচাইজ ব্য়ায়ামৰ সমৰ্থ শব্দ কি সমৰ্থ শব্দ মানে একে শব্দ ত ইয়াতে চোৱা ক্ৰীড়া বিশ্ৰাম কস্ৰত নৃত্য ইয়াৰে মই দুটা কাটি দিলো এতিয়া তোমালোকে কোৱা এই দুটাৰ কোনটো হব ক্ৰীড়া বিশ্ৰাম তোমালোকে এইটো উত্তৰো কমেণ্ট ছেকশ্যনত দিবা আমি এতিয়া এয়া পাঁচটা প্ৰশ্ন হয় নে নাই ইমান ইজি ইজি প্ৰশ্ন আহিছে তোমালোকে নিশ্চয় এই প্ৰশ্নকেইটা পাৰিবা তাৰে আগতে কিন্তু তোমালোকে অনুচ্ছেদটো ভালদৰে পঢ়িব লাগিব এইবাৰ আমি দ্বিতীয় অনুচ্ছেদটো চাও দ্বিতীয় অনুচ্ছেদটোত আমাৰ কি কথা কৈছে চোৱা ভাল আচৰণৰ কথা কৈছে ভাল আচৰণ মানুহৰ জীৱনৰ এটা গুৰুত্বপূৰ্ণ গুণ যিজন মানুহে ভাল আচৰণ কৰে সেইজন সকলোৰে প্ৰিয় পাত্ৰ হয় অৰ্থাৎ আমি ভাল আচৰণ অৰ্থাৎ আমি যে কওঁ মেনাৰ্ছ এই লৰাটোৱে মেনাৰ্ছ নাজানে এই লৰাটোৰ মেনাৰ্ছ ইমান ভাল মই অকল লৰা কোৱা নাই দেই ছোৱালী বিলাককো সাঙুৰাই লৈছো অকে ত' এতিয়া চোৱা ইয়াতে ভাল আচৰণ মানুহৰ হৈছে গুৰুত্বপূৰ্ণ গুণ এটা হৈছে ভাল আচৰণ কাৰণ আমি মানুহ এজনক চিনি নো নাপালেও আৰম্ভণিতে দেখিয়ে কব পাৰো সি ভাল নে বেয়া কিহৰ ওপৰত ভিত্তিত কৰি কব পাৰো আচৰণৰ ওপৰত হয়নে নাই কোনোদিন নিচিনা মানুহ এজনকো আচৰণটো চাই আমি কব পাৰো মানুহজন ভাল নে বেয়া ত গতিকে মানুহৰ ভাল আচৰণটো হৈছে জীৱনৰ এটা গুৰুত্বপূৰ্ণ গুণ যিজন মানুহে ভাল আচৰণ কৰে সেইজন সকলোৰে প্ৰিয় পাত্ৰ হয় তোমালোকে চাবা তোমালোকৰ যদি ব্যৱহাৰ ভাল আচৰণ ভাল হয়নে নাই তেতিয়া প্ৰত্য়েকেই তোমাক ভাল পাব কিন্তু যদি তোমাৰ ব্যৱহাৰ বেয়া তোমাৰ আচৰণ বেয়া তোমাক প্ৰত্য়েকে বেয়া পাব ভাল আচৰণ মানে হল আনক সন্মান কৰা বয়স জ্যেষ্ঠৰ কথা শুনা সৰুজনক মৰম কৰা আৰু শিষ্টাচাৰী হোৱা কি কি কৈছে চোৱা ভাল আচৰণৰ ভিতৰত কি কি সোমাই আনক সন্মান কৰা অৰ্থাৎ ৰেচপেক্ট দিয়া ডাঙৰক সদায় সন্মান কৰিব লাগে বয়োজ্যেষ্ঠৰ কথা শুনা ডাঙৰি কিবা কলে সদায় শুনিব লাগে সৰুজনক মৰম কৰা আৰু তোমাতকে যিবিলাক সৰু হয় সিহঁতক সদায় মৰম কৰিব লাগে আৰু শিষ্টাচাৰী হোৱা অৰ্থাৎ ভাল কথা ভাল মাত এৰ ভাল উম মানে সেইটোকে কয় শিষ্টাচাৰী হোৱা বুলি এইবোৰ আচৰণে মানুহৰ মানসিকতা আৰু শিক্ষা প্ৰদৰ্শন কৰে কৈছো হয় নে নাই তোমালোকৰ বা আমি ক্লাছতে কৈছো তাত কি থাকে টপাৰো থাকে হয় নে নাই বেছি মাৰ্কচ পোৱাও থাকে আৰু কম মাৰ্কছ পোৱাও বেছি নম্বৰ লৰা পোৱা লৰাও থাকে বা কম নম্বৰ পোৱা লৰা ছোৱালীও থাকে এতিয়া আমি কি কৰিব পাৰো আমি ছাত্ৰ বা ছাত্ৰী এজনীৰ শিক্ষাটো আমি কেনেকে জানিব পাৰো সি কিমান শিকিছে জীৱনটোত কিমান শিকিছে কি শিকিছে আমি পঢ়াখিনি চাই নকওঁ বা কিমান এই ষ্টুডেণ্টজনে কিমান পঢ়িব জানে সেইটো চাই পেলাই আমি নকওঁ আমি কি চাই কওঁ যে ষ্টুডেণ্টজনৰ আচৰণ কেনেকুৱা ষ্টুডেণ্টজনৰ শিষ্টাচাৰ কেনেকুৱা সেইটো চাইহে আমি কওঁ যে তাৰ শিক্ষা কিমান হয়নে নাই ত' প্ৰথম আমি শিষ্টাচাৰ চিন্তি চাও যে সি কিমান শিক্ষা যদি তাৰ কোনো ধৰণৰ আচৰণ নাই সি বেয়া কথা কয় তেতিয়া আমি কওঁ ই একো জীৱনত শিক্ষা সি কিয়ে পোৱা নাই ইয়াক কি শিক্ষা দিছে এনেকুৱাকে আমি আহ মানে কওঁ পিতৃ মাতৃ ভাই ভনী শিক্ষক শিক্ষয়িত্ৰী আৰু বন্ধুসকলৰ সতে মিঠা আচৰণ কৰাটো অত্যন্ত প্ৰয়োজনীয় আমি সদায় শিক্ষক শিক্ষয়িত্ৰী শিক্ষক শিক্ষয়িত্ৰী লগত আমি ভালদৰে মানে সন্মান কৰিব লাগে বন্ধুসকলৰ লগত আমি ভালদৰে ব্যৱহাৰ কৰিব লাগে ভাল কথা কব লাগে ভালদৰে মাত বোল কৰিব লাগে ভাল আচৰণে মানুহক বিনয়ী আৰু মহৎ কৰে আৰু লগতে সমাজত শান্তি আৰু সম্প্ৰীতি বৰ্তাই ৰাখে চব ভাল আচৰণ অৰ্থাৎ আহ যি মানুহক মই অলৰেডি কৈছো ভাল আচৰণৰ ভিতৰত কি কি সোমায় যে মানুহক সন্মান কৰা সৰু বিলাকক মৰম কৰা ত এনেকে আমাৰ কি কৰে মানুহ এজনক মহৎ কৰি তোলে আৰু লগতে আমাৰ সমাজত শান্তি বৰ্তাই ৰাখে কিন্তু তুমি যদি গোলমাল কৰা একেবাৰে কাৰো কথা নুশুনা ঘৰত যদি একেবাৰে উৎপাত কৰি থকা মা দেউতাৰ কথা নুশুনা তেতিয়া কি হয় পৰিয়ালত অশান্তি আহে যদি সকলোৱে এজনে আনজনক সন্মান কৰে তেনেহলে সমাজত কেতিয়াও কলহ নহয় কলহ মানে কাজিয়া ত কি হয় যে যেতিয়া আমি কি কৰিম ইজনে সিজনক সন্মান কৰিম কাজিয়া বা হিংসাত্মক এইবিলাক তোমাৰ নঘটে ৰবি এজন ভদ্ৰ লৰা এইবাৰ এজন লৰাৰ কথা কৈছে লৰাজনৰ নাম হৈছে ৰবি তেওঁ সদায় ডাঙৰক নমস্কাৰ দিয়ে আৰু আদেশ পালন কৰে যেতিয়া ৰবিতকে কোনোবা ডাঙৰ মানুহ আহিব সি সদায় নমস্কাৰ দিয়ে আৰু যি কয় তাকে শুনে অৰ্থাৎ দিয়ে সন্মান কৰে বিপদত থকা দেখিলে ৰবিয়ে গাঁৱৰ সৰু ডাঙৰ সকলোকে তৎক্ষণত সহায় কৰে যদি গাঁৱৰ কোনোবা ৰবিৰ গাঁৱৰ কোনোবা যদি বিপদত পৰে কিবা বিপদত পৰিলে সি তৎক্ষণাত গৈ পেলাই সি সৰুৱেই হওক বা ডাঙৰেই হওক চবকে সহায় কৰিবলৈ চায় ইয়াৰ ফলত গাঁৱৰ সকলোৰে ৰবিক ভাল পায় ৰবিয়ে বুজি পাইছে ভাল আচৰণে মানুহক সঁচা মানৱ কৰি তুলিব পাৰে এতিয়া চোৱা ইয়াৰ ফলত কি হৈছে তে যে গাঁৱৰ সকলোৱে ৰবি বহুত ভাল পায় আৰু ৰবিয়ে তেতিয়া বুজিছে যে যেতিয়া মানুহ এজনে ভাল আচৰণ কৰিব ভাল ভাৱে কব ভালকে তেতিয়া সি সদায় কি হব পাৰে মানুহৰ প্ৰিয় পাত্ৰ হৈ পৰিব পাৰে ত' ৰবিয়ে এই কথাষাৰ বুজিছে আৰু তোমালোকেও এই কথাটো বুজি উঠিবা এতিয়া আমি চাও ইয়াৰ পৰা কি কি প্ৰশ্ন আহিছে চোৱা প্ৰথম প্ৰশ্নটো চোৱা ভাল আচৰণ মানে কি ভাল আচৰণ মানে কি আনক উপহাস কৰা আনক সন্মান কৰা আনক অপমান কৰা আনক দমক ধমক দিয়া কি হব আনক সন্মান কৰা দ্বিতীয় প্ৰশ্নটো চোৱা ভাল আচৰণে মানুহক কেনেকুৱা কৰে ভাল আচৰণে মানুহক সদায় মহৎ আৰু বিনয়ী কৰে তৃতীয় প্ৰশ্নটো চোৱা ভদ্ৰৰ সমৰ্থক শব্দ কি সমাৰ্থক মানে একে শব্দ ভদ্ৰৰ সমাৰ্থক শব্দ হব শিষ্টাচাৰী নেক্সট চাৰি নম্বৰ প্ৰশ্নটো চোৱা শান্তিৰ বিপৰীত শব্দ কি শান্তিৰ বিপৰীত শব্দ হব সম্প্ৰীতি কলহ সুখ আনন্দ ইয়াতে শান্তিৰ বিপৰীত শব্দ হব কলহ হাই কাজিয়া গোলমাল এইবিলাক সোমাই কলহত তাৰ পাছত একেবাৰে শেষৰ শব্দটো চোৱা বিনয়ী শব্দৰ বিপৰীত শব্দ কি বিনয়ী শব্দৰ বিপৰীত শব্দ শান্ত দুষ্ট নম্ৰ গৰ্বিত বিনয়ী শব্দৰ বিপৰীত শব্দ হব দুষ্ট ঠিক আছে এয়াই আছিলে পাঁচটা প্ৰশ্ন দ্বিতীয় অনুচ্ছেদৰ ইমান ইজি ইজি প্ৰশ্ন আহিছে ত' গতিকে প্ৰত্যেকে দেখি চাই সেইকাৰণে তোমালোকে ভালদৰে অনুচ্ছেদ কেইটা প্ৰেক্টিচ কৰিবা তোমালোকে নিশ্চয় যিমানখিনি প্ৰশ্ন থাকিব অনুচ্ছেদৰ তলত ধুনীয়াকে কৰিব পাৰিবা আৰু ভাল নম্বৰেৰে পৰীক্ষাত উত্তীৰ্ণ হব পাৰিবা গতিকে আজিৰ ভিডিঅ'টো ইমান খিনিয়ে আছিলে ভিডিঅ'টোত চোৱাৰ বাবে ধন্যবাদ